নমস্কাৰ ৰাইজ, স্বাগতম জনাইছোঁ নতুন এটা ভিডিঅ'লৈ মোৰ চেনেল। আশা কৰোঁ আপোনালোকে ভালেই আছে, ভালে থকাতে কামনা কৰোঁ। আজি মানে এটা ৰাজহুৱা খানা আছে আমাৰ গাঁৱত, তো আপোনালোকক সকলোবোৰ দেখুৱাই থাকিম, আপোনালোকে ভিডিঅ'টো চাই থাকিব। আৰু এখন ক্ৰিকেট খেলো আছে আজি, তো দেখুৱাই থাকিম, আপোনালোকে চাই থাকিব ভিডিঅ'টো। তো ৰাইজ, যিটো আমাৰ প্ৰীতিভোজ হ'ব, সেইটো প্ৰীতিভোজ আমি যোৱাকালি গোটেই মানে দিনটো আমি কষ্ট কৰি কলগছৰ পৰা কাটি উলিয়াইছোঁ এইবিলাক। আমাৰ ফালে এইটো বস্তু চৈতা বুলি কয়, আপোনালোকৰ ফালে কি বুলি কয় জনাবচোন। সেইফালে চব্জি চব্জি কাটি আছে আমাৰ গাঁৱৰে খুৰী আবু জেঠী হ'ল, তো আপোনাক অলপমান দেখুৱাই দিছোঁ, তাৰ পিছত আৰু দেখুৱাই থাকিম সকলোবোৰ। দীপংকৰক দায়িত্ব দিছোঁ পানী চাব, পানী এই চাপ্লাইৰ পানী চাই আছে সি, আৰু ভৰ্তি হ'লে মোক মাতে আৰু মই বাল্টিটো লৈ যাওঁ, হয়নে? ৰাজীৱ ক'ত গৈছে আজি? মামেক হাতত খানা খাব লাগিব আজি। আৰু এইফালে লাহে লাহে আমাৰ ৰান্ধনীসকলে জুইত লগাইছে চৌকাত, আৰু এইফালে কোনোবাই খৰি যোগাত দিছে, আৰু এইফালে লাহে লাহে আমাৰ কাৰ্যসূচী মানে ৰন্ধন প্ৰক্ৰিয়া আৰম্ভ হৈছে, আৰু সেইফালে চব্জি কাটি আছে, আৰু লাহে লাহে এইভাৱে কাবলিবোৰ দিছে ঢালি চব্জি। তো আপোনালোকে ভিডিঅ'টো চাই থাকিব। তো ৰাইজ, মই আহি ঘৰত গা পা ধুলোঁ, মানে যিকোনো যিমান পাৰো কাম কৰি আহি ইয়াতে গা পা গা ধুলোঁ। এতিয়া মানে কি, খানাটো মানে প্ৰীতিভোজটো এনেকুৱা যে আমাৰ যিটো দৌল হয় আমাৰ ঘৰৰ সন্মুখত, তাতে মানে দৌল হৈ সজাৰ পাছত প্ৰতি বছৰে এটা প্ৰীতিভোজ হয়, সেইটো আজি। বৰষুণ আহিছে, কিন্তু বৰষুণ হ'লে মানে নাই কোনো কথা নাই, আমাৰ হ'বই প্ৰীতিভোজ। আৰু যিহেতু নামঘৰত সম্পূৰ্ণ নিৰামিষ খানা, নিৰামিষটো নিৰামিষ, তাত নহৰু পিঁয়াজ একদম মানে ব্যৱহাৰ নাই, একদম ক'ব গ'লে এটা শব্দ সাত্বিক আহাৰ একেবাৰে। তো এই আৰু ইয়াত এখন এতিয়া মানে কি কিবা অলপ ভোট খাই লওঁ, খাই লওঁ। এতিয়া এখন খেল আছে, খেলখনত যাওঁ, ফাইনেল ছেমিফাইনেল ফাইনেল আছে, তাতে যাওঁ যায়, আৰু পুনৰ ইয়াতেহেন আপোনালোক দেখুৱাই আছোঁ। আহি পালোঁ ক্ৰিকেট খেলৰ ঠাই, য'ত মানে আমাৰ বৰবিলা ৰশ্মিয়ংক খেলপথাৰত। এইখন খেল আচলতে মানিকপুৰৰ টিচাৰ মানে শিক্ষকসকলে আয়োজন কৰিছে খেলখন, আৰু খেলখন আৰম্ভ হ'ব। এয়া ছেমিফাইনেল যিহেতু অলপ কিছু চিনাকি পৰ্ব কাৰ্যসূচী ৰাখিছে, তো আপোনালোকে ভিডিঅ'টো চাই থাকিব। আমি প্ৰথমতে বয়োজ্যেষ্ঠ ব্যক্তি সন্মানীয় শৈলেন ৰায়, মানিকপুৰ অঞ্চলৰ এজন বিশিষ্ট সমাজকৰ্মী। Once again running towards by ball, good bowling, cut bat, ball hit on strike, ball, good stop, but good fielding too. তো খেলখনত মানিকপুৰ টিচাৰ্ছ ইলেভেন আৰু মানিকপুৰ দোকানী সন্ধিয়া ফাইনেল পাইছে। তো এতিয়া তাত আৰু তাত যাম, তো তাত যাই আপোনালোকক দেখুৱাই আছোঁ পৰিস্থিতিবিলাক। রেডি না একদম? আইটেম কি কি আছে? দালি, সবজি, বিলাহী টক, আর এই ভালো চাটনি, পাপড়, পাপড় আছে, সালাদ আছে, সালাদ করে বসে না রাখি। ভাত খাইছ তুই? আৰু
তো রাইজ খেলখন সেইখন খেলখনত জিকিল মানিকপুর দোকানী এখন ঠাই। তো ফাইনেল এটা প্রাইজ ডিস্ট্রিবিউশন হবো আপনার দেখাই আছো, আপনাদের ভিডিওটা চাই থাকবে। তেখেতের বহুমূলীয় বক্তব্যের বাবে ধন্যবাদ জ্ঞাপন করছো। এতিয়া আন এটি সম্বর্ধনা অনুষ্ঠান আমি অনুষ্ঠিত করছো। আমার আজি খেল সমূহ চলাই নি আম্পায়ার রূপে সহায় করা আমার সাইদুর রহমান স্যার ম্যান অফ দ্য ম্যাচ অর্থাৎ ম্যান অফ দ্য ফাইনাল ধনমণি মজুমদারে বটাটো আগবাব কান্তেশ্বর নাথদেবে ধনমণি বহুত ভাল খেলিছে, আমি ফিউচার আশা করছো। ম্যান অফ দ্য টুর্নামেন্ট বনজিৎ বাবু আমার বটাটো আগবাব আমার মহিদয় রায়ে বনাই ফেল যা 57 রানস এন্ড 5 উইকেটস তিনখন খেলত। ধন্যবাদ।